মই এই পূজা কমিটির ফালৰ পৰা সমূহ ৰাইজক অভিনন্দন জনাইছো আৰু এই সহযোগ যিটো কৰিলে আমাৰ মানে পূজাখন চলোৱাৰ কাৰণে সমূহ ৰাইজক মই ধন্যবাদ জনাইছো আৰু এনেকৈ যাতে প্ৰতি বছৰে আমাক সহায় সহযোগ কৰে তাৰে কামনা কৰিছো আমাৰ যাতে পূজাখনৰ প্ৰতি কোনো কুটি হ'ব নালাগে আমি যাতে অপায় অমংগল সকলো দূৰ কৰি আমি পূজা হোৱাক যাতে কৰিব পাৰোঁ আমি শান্তিপূৰ্ণভাৱে সমাজখন গঢ়িব পাৰোঁ তাকে কামনা কৰিছোঁ মই গোটেই ৰাইজক অভিনন্দন জনাইছোঁ মই শুভেচ্ছা জনাইছোঁ মই ভাল পাইছোঁ ৰাইজক দুৰ্গা মা কি জয় দুৰ্গা